নমস্কাৰ, মই দীপক শইকীয়াই আপোনালোক সকলোকে NIOSৰ পাঠ্যসূচী 505 ব্লক 3ৰ আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ। মই দীপক শইকীয়া, লাৰ্ণিং লিংকছ ফাউণ্ডেশ্যন, নিউ দিল্লী, এডুকেশ্যন কনচালটেণ্ট। পাঠ্যসূচী 505ৰ পৰিৱেশ অধ্যয়ন, শিক্ষণ, শিক্ষণৰ বাবে সমল আৰু সামগ্ৰীসমূহ, এই বিষয়ৰ ওপৰত আজি আমি আলোচনা কৰিম। এই বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ যাওঁতেই আহকচোন আমি দুটামান কথা সৰুকৈ জানি ল'ব চেষ্টা কৰোঁ। সেইকেইটা হৈছে, পৰিৱেশ আচলতে কি? পৰিৱেশ বুলি ক'লে আমি আমাৰ চাৰিওকাষৰ, চৌপাশৰ যি আনুষ্ঠানিক দিশ, আমি তাকেই বুজি পাওঁ। আমি আনুষ্ঠানিক বুলি এই অৰ্থত কৈছোঁ, আমি চকুৰে যি দেখা পাওঁ, আমি যি বোধ কৰিব পাৰোঁ, অনুভৱ কৰিব পাৰোঁ, যেনে আমাৰ আকাশ, বতাহ, পানী, এইসমূহখিনিক লৈ আমাৰ পৰিৱেশৰ সৃষ্টি হৈছে। আমাৰ এই পৰিৱেশত জীৱও আছে, যাক আমি জীৱ জগত বুলি কওঁ, জড় আছে, যাক আমি জড় জগতখন বুলি কওঁ। এই জীৱ আৰু জগত, জড় আৰু জগত, এই আটাইকেইটা মিলিয়েই আমাৰ পৰিৱেশৰ সৃষ্টি হৈছে। এতিয়া কথা হ'ল, আমি কণ কণ ছাত্ৰ ছাত্ৰীসকলক যেতিয়া পৰিৱেশৰ বিষয়ে বুজাবলৈ যাওঁ, শিকাবলৈ যাওঁ, তেতিয়াই আমাৰ মাজলৈ আহি পৰে পৰিৱেশ অধ্যয়ন বিষয়টি। অধ্যয়ন, অধ্যয়ন বুলি ক'লে আমি বুজি পাওঁ কোনো এটি বিশেষ বস্তুৰ ওপৰত, বিষয়ৰ ওপৰত চৰ্চা কৰা। সেই চৰ্চা কেনেধৰণে কৰা হয় তাৰ বিষয়ে আমি আজি অলপমান জানিবলৈ চেষ্টা কৰিম। পাঠগোট 8ত যি আমাৰ পৰিৱেশ অধ্যয়ন, শিক্ষণ শিকণৰ বাবে সমল আৰু সামগ্ৰীসমূহ আছে, তাৰ বিষয়ত আমি আলোচনা কৰিম। এইখিনিতে আমি জানি লওঁ আচলতে শিকণ সমল কি। সমল বুলি ক'লে আমি ইংৰাজীত যাক ৰিচোৰ্চ বুলি কোৱা হয়, এই ৰিচোৰ্চ আমি ক'ৰ পৰা পাওঁ? আমাৰ পৰিৱেশৰ পৰা। এই ৰিচোৰ্চখিনি আমি ল'বলৈ যাব লাগিব, যাক আমি সমল বুলি কৈছোঁ, এই সমলখিনি ল'বলৈ যাব লাগিব আমাৰ পৰিৱেশলৈ। আৰু পৰিৱেশলৈ মাজলৈ যাওঁতে আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক লগত লৈ আগবাঢ়িব লাগিব। এতিয়া আমি জানিব লাগিব শিকণ আচলতে কি। শিকণ বুলি ক'লে আমি কাক বুজি পাওঁ? শিকণ হ'ল কোনো এটি বিষয়ৰ ওপৰত। এতিয়া আমি জানিবলৈ চেষ্টা কৰোঁ শিকণ সমল কি। শিকণ সমল হৈছে কোনো এটি বিষয় শিকিবলৈ হ'লে, ছাত্ৰ ছাত্ৰীসকলে যেতিয়া শিকিবলৈ যায়, তাৰ বাবে তেওঁলোকে যিখিনি বস্তুৰ ব্যৱহাৰ কৰে, ধৰি ল'লোঁ আমি আমাৰ চৌপাশৰ বস্তুসমূহ, সেইখিনিকে আমি শিকণ সমল বুলি ক'ম। এতিয়া আমি জানি লওঁ শিকণ সমলটো কি। শিকণ সমল হ'ল কোনো এটা লক্ষ্যত উপনীত হ'বলৈ ব্যৱহাৰ কৰিব পৰা কিছুমান বস্তু। অৰ্থাৎ আমাৰ যেতিয়া কোনো এটা লক্ষ্য থাকে, আমি যেতিয়া কোনো এটা বিষয়ৰ ওপৰত অধ্যয়ন কৰিম, আৰু সেই বিষয়ত অধ্যয়ন কৰিবৰ বাবে আমি এটি লক্ষ্য বান্ধি ল'ম, আৰু সেই লক্ষ্যত উপনীত হ'বৰ বাবে আমি আমাৰ চৌপাশৰ যিসমূহ বস্তুক আমি ব্যৱহাৰ কৰিম, সেইখিনিকে আমি শিকণ সমল বুলি ক'ব পাৰোঁ। এতিয়া আমি এইখিনিতে জানি লওঁ সমলৰ প্ৰকাৰসমূহ। সমলসমূহ কি, ৰিচোৰ্চসমূহ কি, সেইখিনি ভিতৰত হ'ল আমি ক'ব পাৰোঁ সামাজিক সমল, আনুষ্ঠানিক সমল, প্ৰাকৃতিক সমল, মাধ্যম সমল, প্ৰযুক্তি সমল আৰু মানৱ সৃষ্ট সমল। এতিয়া আহকচোন এই আমি যি সমলৰ প্ৰকাৰসমূহৰ বিষয়ে উল্লেখ কৰিছোঁ, এইখিনিয়ে কেনেধৰণেৰে পৰিৱেশ অধ্যয়নৰ ওপৰত, যেতিয়া আমি পৰিৱেশ অধ্যয়ন বিষয়টোৰ ওপৰত অধ্যয়ন কৰোঁ, কেনেধৰণেৰে ছাত্ৰ ছাত্ৰীসকলক সহায় কৰিব, শিক্ষকসকলক সহায় কৰিব। পৰিৱেশ অধ্যয়নৰ বাবে সমল, আমি যিকেইটা সমল ইতিমধ্যে উল্লেখ কৰিছোঁ, এই আটাইকেইটি
সমলক আমি পরিবেশের লগত কেনে ধরনের খাপ খাব পাৰোঁ, পরিবেশ অধ্যয়নের কারণে আমি এইকেটি বিষয়ক কি ধরনের আমি সহায় হিসাবে সহযোগিতা হিসাবে লোক পাৰোঁ, আহকচোন সেই বিষয়ে আমি আলোচনা করো। সামাজিক সমল আমি প্রথমেই লোক সামাজিক সমল। আমি সকলে জানো আমি পরিবেশত মাজতেই ডাঙর দীঘল হয়েছো, অর্থাৎ সমাজের মাজতেই ডাঙর দীঘল হয়েছো। সমাজে আমাক বহুখিনি কথা শিকায়, ছাত্র ছাত্রীসকলক বহুখিনি কথা শিকায়। এই সমাজখন বলে কোৱাৰ লগে লগে যেতিয়া আমি আমার পরিবেশ অধ্যয়নের পাত অধ্যয়ন করিম, তেতিয়া ছাত্র ছাত্রীসকলক আমি সহায় করিবৰ বাবে আমি লব পাৰো দোকানী, অভিভাবক, শিক্ষক, গাড়ির কন্ডাক্টরজন, মেকানিক এজন ইত্যাদি ইত্যাদি ব্যক্তিসকল। আহকচোন আমি থুলমূলকৈ আলোচনা করো কেনে ধরনেরে এজন দোকানী আমার পরিবেশ অধ্যয়নের ক্ষেত্রত সমল হিসাবে আমার বাবে উপযোগ হয়। দোকানী যেতিয়া আমি এজন দোকানীক লগ করো, যেতিয়া আমার ছাত্র ছাত্রীসকল দোকানলৈ যায়, তেতিয়া তেওঁলোকে সেই দোকানখনক যদিহে আমি ধরে লো আমার শাক পাচলির দোকান, তেতিয়া আমার ছাত্র ছাত্রীসকল যেতিয়া এখন দোকানলৈ যাব, সেই দোকানীজনের লগত কথা বার্তাত লিপ্ত হব, তেতিয়া তেওঁলোকে বুঝিব পাৰিব সেই ব্যক্তিজনে কেনে ধরনের তেওঁলোকৰ লগত কথা বতৰা চলাইছে। ধরে ললো দোকানীজনক সুধিলে আপনার ঘর কত, আপনার ঘর কোন কোন আছে, আপনি এই শাক পাচলিসমূহ কোরপরা কিনি আনিছে, আপনি ঘরের টেক এই খেতিসমূহ করে নে এখন বেলেগ বজারের পৰা এইসমূহ কিনি আনি আমার ইয়াত বিক্রি করে, তেনে ধরনের ছাত্র ছাত্রীসকলে দোকানীজনের লগত কথা পাতিব, ভাবর আদান প্রদান করিব, আর এইখিনিতে জানিবলৈ সক্ষম হব যে এজন দোকানীয়ে কি ধরনের আমার পরিবেশনক আমাক সহায় করে আহিছে, সমাজখনক সহায় করে আহিছে। যেতিয়া আমি এখন দোকানলৈ যাম, চাউল, দালি, আটা, নিমখ, চেনি ইত্যাদি কিনিবলৈ যাম, তেতিয়াও সেই ঠিক একে ধরনের সেই দোকানীজনের লগত ছাত্র ছাত্রীসকল মিলিত হব, তেওঁলোকে জানিবলৈ চেষ্টা করিব চেনির দাম কিমান, আটার দাম কিমান, চাউলের দাম কিমান, এক কেজি চাউলের দাম যদি 50 টাকা হয় 10 কেজি চাউলের দাম কিমান হব ইত্যাদি ইত্যাদি। এই ধরনের আমার বাবে সমল হিসাবে ব্যবহার হব পারে অভিভাবকসকল। আমি এইখিনিতে উল্লেখ করব লাগিব যে পরিবেশ অধ্যয়নের বিষয়টি অধ্যয়নের সময়ত অভিভাবকসকল আমার বাবে অনুপ্রেরণা হব পারে, তেখেতসকল আমার বাবে সহজ সমল হিসাবে ব্যবহার হব পারে। আমি এই কারণে কৈছো ছাত্র ছাত্রীসকল সদায়ই অভিভাবকের লগত জড়িত হয়ে থাকে, এগারী শিক্ষকেও ঠিক সেই ধরনের ছাত্র ছাত্রীসকলের লগত কথা বতরা করার লগতে এগারী অভিভাবকের লগত খুব সুন্দরভাবে কথা পাতিব পাৰিব। অভিভাবকের লগত যেতিয়া এজন শিক্ষককে বার্তালাপ করিব, তেতিয়া তেওঁ সেই ছাত্রজনের বা ছাত্রগৰাকীর বিষয়ে ঘরুয়া তথ্য সমূহ জানিবলৈ উপকৃত হব। এতিয়া আমি ভাব যাওঁচোন আহক শিক্ষক, এজন শিক্ষক কেনে ধরনেরে সমল হব পাৰে। আসলতে এগৰাকী শিক্ষক তেওঁ নিজেই এক সমল। এগৰাকী শিক্ষকে পরিবেশ অধ্যয়নের ক্ষেত্রত ছাত্র ছাত্রীসকলক শিকার ক্ষেত্রত আন এগৰাকী শিক্ষকৰ লগত মিলিব পাৰে, লগ পাব পাৰে, কথা বতৰাৰ আদান প্ৰদান কৰিব পাৰে, আৰু ছাত্ৰ ছাত্ৰীসকলক সেই পৰিবেশ অধ্যয়নৰ বিষয়ে যথেষ্ট জ্ঞান দিব পাৰিব। এবাৰ আমি যাওঁ আমাৰ ইয়াৰ পাছৰ সমল, সেয়া হৈছে আনুষ্ঠানিক সমল। আনুষ্ঠানিক বুলি আমি এই কাৰণেই কৈছো এই সমলসমূহ আমাৰ চাৰিওফালে আমাৰেই সৃষ্টি। সেইসমূহৰ ভিতৰত আমি ক'ব পাৰোঁ বেংক, হস্পিটেল, বিভিন্ন ধরনের কার্যালয়, বিদ্যালয়, মহাবিদ্যালয়, বিশ্ববিদ্যালয়, আমার গাঁৱত থকা নামঘর, ডাকঘর ইত্যাদি ইত্যাদি। এতিয়া আমি জানিবলৈ চেষ্টা করো এই সমূহ কেনে ধরনের সমল হব পাৰে। আমি প্রথমেই কব লাগিব ডাকঘরের কথা।
যিহেতু কণ কণ ছাত্ৰ ছাত্ৰী, তেওঁলোকে হয়তো বেংকৰ বিষয়ে বৰ বিশেষ ভালকৈ নাজানিবও পাৰে, কিন্তু ডাকঘৰ এনে এক প্ৰক্ৰিয়া যাৰ অবিহনে আজিৰ পৰা 10 বছৰ আগতে আমাৰ জীৱনটো যেন আধৰুৱা হৈ আছিলে। অৱশ্যে এতিয়াও ডাকঘৰৰ উপযোগিতা কমি অহা নাই। এতিয়াও আমি ছাত্ৰ ছাত্ৰীসকলক সেই ডাকঘৰলৈ লৈ যাব পাৰোঁ এক ভ্ৰমণ হিচাপে, শিক্ষামূলক ভ্ৰমণ হিচাপে। ডাকঘৰলৈ গৈ তেওঁলোকক আমি বিভিন্ন ধৰণৰ বস্তুসমূহৰ লগত চিনাকি কৰি দিব পাৰোঁ। ধৰি ল'লোঁ আমি চিঠিখন কেনেকৈ পোষ্ট কৰা হয়, ষ্টাম্পবিলাক কেনেধৰণৰ হয়, ৰেজিষ্টাৰ কেনেধৰণে কৰা হয় ইত্যাদি ইত্যাদি। আমি ছাত্ৰ ছাত্ৰীসকলক জনাব পাৰোঁ হস্পিটেলৰ বিষয়ে, এখন হস্পিটেল কেনেধৰণেৰে পৰিৱেশ অধ্যয়নৰ ক্ষেত্ৰত উপযোগী হ'ব পাৰে, সমল হিচাপে ব্যৱহাৰ হ'ব পাৰে। আমি কওঁ এখন হস্পিটেল সমল হিচাপে ব্যৱহাৰ হ'ব পাৰে, ছাত্ৰ ছাত্ৰীসকলক শিক্ষকৰ জৰিয়তে সহায়ত ওচৰৰে এখন হস্পিটেললৈ লৈ যাব পাৰি। হস্পিটেলত গৈ তেওঁলোকক ডক্টৰ, নাৰ্ছ ইত্যাদিসকলৰ লগত আমি চিনাকি কৰি দিব পাৰোঁ। কি ধৰণেৰে এজন ব্যক্তি আজি ডক্টৰ হৈছে, কি ধৰণেৰে নাৰ্ছসকলে ৰোগীসকলৰ সেৱা শুশ্ৰূষা কৰে, কি ধৰণেৰে হস্পিটেলত থকা আন আন লোকসকলে ৰোগীসকলৰ সেৱা শুশ্ৰূষা কৰে, সেই বিষয়ে আমি ছাত্ৰ ছাত্ৰীসকলক জ্ঞাত কৰাব পাৰোঁ আৰু ইয়াৰ দ্বাৰা পৰিৱেশৰ বিষয়ে জানিবলৈ ছাত্ৰ ছাত্ৰীসকল যথেষ্ট উপকৃত হ'ব। ধৰি ল'লোঁ আমি হস্পিটেললৈ যোৱাৰ লগে লগে আমি দেখিবলৈ পাওঁ তাত ডাঙৰ ডাঙৰ ছাইনবোৰ্ডত লিখা থাকে, য'তে ত'তে থু খেকাৰ নেপেলাব, ঘৰৰ কাষত নলা নৰ্দমা আদিত পানী জমা হ'বলৈ নিদিব, মহে তেনেধৰণৰ পানীত কণী পাৰিলে তাত মেলেৰিয়া সদৃশ ৰোগ বিয়পাব পৰা মহৰ জন্ম হ'ব। এনেধৰণৰ কথাবোৰ যদিও অন্যান্য ঠাইত লিখা থাকে, কিন্তু যেতিয়া ছাত্ৰ ছাত্ৰীসকলে সেই হস্পিটেলত গৈ তেনেধৰণৰ কথা দেখা পায়, লিখা দেখা পায়, তেওঁলোকে নিশ্চয়কৈ বুজিব পাৰিব যে এই এনেধৰণৰ কাম, যি ধৰণৰ কামখিনিৰ বাবে আমি ছাত্ৰ ছাত্ৰীসকলে মেলেৰিয়া আদি ৰোগৰ পৰা সকলোকে বচাব পাৰোঁ, এই ধৰণৰ কথা তেওঁলোকে অভিভাৱক, মাক দেউতাক বা ওচৰৰ গাঁৱৰ বাকীসকল লোককো জনাব পাৰিব। আমি আগবাঢ়ি যাওঁ বেংক ব্যৱস্থালৈ। বেংক ব্যৱস্থা বিষয়ে ছাত্ৰ ছাত্ৰী, কণ কণ ছাত্ৰ ছাত্ৰীসকলে যদিও বৰ বিশেষভাৱে বুজি নাপাব, তথাপি তেওঁলোকক আমি তুলনামূলক বা থূলমূলকৈ এটা ধাৰণা দিব পাৰোঁ হওক, কেনেধৰণেৰে আমি বেংকত টকা জমা ৰাখোঁ আৰু সেই টকাসমূহ কি ধৰণেৰে আমি ATM আদিৰ জৰিয়তে উলিয়াওঁ, আৰু সামগ্ৰিক যি বেংক ব্যৱস্থা ভালকৈ তেওঁলোকক বুজাব নোৱাৰিলেও এক থূলমূল অৱধাৰণা আমি দাঙি ধৰিব পাৰিম। অৰ্থাৎ তেওঁলোকে জানিব যে বেংক টকা পইচা লেনদেনৰ এক ব্যৱস্থা। আমি যাম কাৰ্যালয় আদিলৈ। আমাৰ চাৰিওফালে বিভিন্ন ধৰণৰ কাৰ্যালয় আদি আছে, সেই কাৰ্যালয়সমূহ কেনেধৰণেৰে কাম কাজ কৰা হয় তাৰ বিষয়েও আমি জানিব পাৰিম, ছাত্ৰ ছাত্ৰীসকলক জনাব পাৰিম। কাৰ্যালয়লৈ অহাৰ সময়, ছুটীৰ সময়, তাত কাম কৰা ব্যৱস্থা ধৰণ ইত্যাদি ইত্যাদি। আমি যাওঁ বিদ্যালয়, বিশ্ববিদ্যালয়, মহাবিদ্যালয় আদিলৈ। যেতিয়া আমি ছাত্ৰ ছাত্ৰীসকলক এক ভ্ৰমণলৈ, শিক্ষামূলক ভ্ৰমণ হিচাপে কোনো বিশ্ববিদ্যালয়লৈ লৈ যাম, উচ্চ শিক্ষা অনুষ্ঠানলৈ লৈ যাম বা অন্যান্য বিদ্যালয়লৈ লৈ যাম, তেওঁলোকে সেইসমূহৰ পৰা দেখিব পাৰিব, শিকিব পাৰিব কেনেধৰণেৰে সেই বিশ্ববিদ্যালয়সমূহ, মহাবিদ্যালয়সমূহে পৰিৱেশৰ লগত সংগতি ৰাখি নিজৰ নিজৰ কামসমূহ কৰি গৈছে, কেনেধৰণেৰে সেই মহাবিদ্যালয় বিদ্যালয়সমূহে ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব পৰাকৈ, আমি উপকৃত হ'ব পৰাকৈ, পৰিৱেশ উপকৃত হ'ব পৰাকৈ তেওঁলোকে কাম কাজ কৰি গৈছে। আমি যাওঁ আন এক সমললৈ, সেই সমলবিধ হৈছে প্ৰাকৃতিক সমল। প্ৰাকৃতিক সমল বুলি কোৱাৰ লগে লগে আমাৰ চৌপাশে থকা নদ, নদী, হাবি, পুখুৰী, মাটি, পথাৰ, সাগৰ ইত্যাদি ইত্যাদি। যেতিয়া পৰিৱেশ অধ্যয়ন বিষয়টি
এজন শিক্ষকে ছাত্র ছাত্রীসকলক শ্রেণীকোঠাত বুজাই থাকে, তেতিয়া যদি আমি ছাত্র ছাত্রীসকলক সেই কিতাপৰ কথাখিনিকে নুবুজাই তেওঁলোকক যদি আমি বিদ্যালয়ৰ কাষতে থকা এখন নৈলৈ লৈ যাওঁ, কাষলৈ লৈ যাব পাৰোঁ, তেতিয়া আমি নিশ্চয় বুজাব পাৰিম তোমালোকে যে এই নৈখন দেখিছা, এই যে বুৱতী পানীধাৰা দেখিছা, এই নৈখন আচলতে ক'ৰ পৰা উৎপত্তি হৈছে, নৈখনৰ উৎপত্তিস্থলক কি বুলি কোৱা হয়, আৰু এই নৈখন গৈ এখন ডাঙৰ নদীত জইন হৈছে আৰু তাৰ পৰা হয়তো সাগৰত গৈ পৰিছেগৈ, এনেধৰণৰ কথাখিনি আমি ক'ব পাৰিম। ধৰি লওঁ আমি নৈৰ মোহনা, দ্বীপ, বৰদ্বীপ ইত্যাদিসমূহৰ কথা বুজাবলৈ যাওঁতে আমি যদি তেওঁলোকক যদি সম্ভৱ হয় আমি এটি দ্বীপলৈ লৈ যাব পাৰোঁ, আমাৰ অসমৰ সৰ্ববৃহৎ নদীদ্বীপ, ভাৰতবৰ্ষৰ সৰ্ববৃহৎ নদীদ্বীপ যাক আমি পৃথিৱীৰ সৰ্ববৃহৎ নদীদ্বীপ বুলি কওঁ, মাজুলী বুলি কওঁ, তালৈ যদি আমি ছাত্ৰ ছাত্ৰীসকলক লৈ যাব পাৰোঁ ছাত্ৰ ছাত্ৰীসকল যথেষ্ট উপকৃত হ'ব। যেতিয়া আমি হাবিৰ বিষয়ে বুজাই থাকোঁ, নানান ধৰণৰ গছ গছনিৰ বিষয়ে বুজাওঁ, যদি আমি ছাত্ৰ ছাত্ৰীসকলক আমাৰ বিদ্যালয়ৰ কাষতে থকা বা বিদ্যালয়ৰ পৰা নাতি দূৰত থকা কোনো এখন হাবিলৈ সকলোকে একেলগে লৈ যাব পাৰোঁ, সেই হাবিখনত থকা গছ গছনি চৰাই চিৰিকটিসমূহৰ লগত তেওঁলোকক চিনাকি কৰি দিব পাৰোঁ, তেওঁলোকে কিতাপত পঢ়াতকৈও সেইসমূহ নিজৰ চকুৰে দেখি নিশ্চয়কৈ ভালকৈ বুজিব পাৰিব। পুখুৰীসমূহে আমাক কেনেধৰণে সহায় কৰে আমি কিতাপত পঢ়াৰ উপৰিও যদি আমি ছাত্ৰ ছাত্ৰীসকলক বুজাই দিব পাৰোঁ তেতিয়া ছাত্ৰ ছাত্ৰীসকল যথেষ্ট উপকৃত হ'ব। মাটিৰ উৎপত্তি কেনেকৈ হৈছিলে, সাগৰসমূহ কেনেকৈ উৎপত্তি হৈছে, আমাৰ বৰষুণক কেনেধৰণে সাগৰে সহায় কৰি আহিছে, এই ধৰণৰ কথাসমূহ আমি ছাত্ৰ ছাত্ৰীসকলক এই প্ৰাকৃতিক সমলৰ জৰিয়তে বুজাব পাৰোঁ। আমি এইবাৰ আহোঁ মাধ্যম সমল। মাধ্যম সমল বৰ্তমান সময়ৰ আটাইতকৈ উপযোগী সমল হিচাপে বিবেচিত হৈ আহিছে। মাধ্যম সমল বুলি কোৱাৰ লগে লগে আমাৰ চকুৰ সন্মুখলৈ আহে ৰেডিঅ', টেলিভিশ্যন, বাতৰি কাকত, পোষ্টাৰ, বিজ্ঞাপন ইত্যাদি ইত্যাদি। বাতৰি কাকতৰ কথা আমি ক'ব পাৰোঁ, পৰিৱেশ অধ্যয়নৰ ক্ষেত্ৰত বাতৰি কাকতে আমাক বিশেষভাৱে সহায় কৰে। বাতৰি কাকতত গোটেই পৃথিৱীৰ কথা আমি জানিব পাৰোঁ। বাতৰি কাকতত আমি ভাৰতৰ, নিজৰ দেশৰ, বিদেশৰ সকলোখিনি কথা ছাত্ৰ ছাত্ৰীক আমি দেখুৱাব পাৰোঁ। কেনেধৰণেৰে বাতৰি কাকতত সেইসমূহ কথা লিখা থাকে, বাতৰি কাকত বিজ্ঞাপন প্ৰকাশ পায়, সেই বিজ্ঞাপনসমূহ বিভিন্ন ধৰণৰ হ'ব পাৰে, সেইসমূহৰ লগতো আমি ছাত্ৰ ছাত্ৰীসকলক পৰিচিত কৰি তুলিব পাৰোঁ আৰু তেওঁলোকক সেই বিষয়ে জানিবলৈ আমি আগ্ৰহ প্ৰকাশ কৰাব পাৰোঁ। আমি দূৰদৰ্শনৰ সহায় ল'ব পাৰোঁ। দূৰদৰ্শন ছাত্ৰ ছাত্ৰীসকলে ভাল পোৱা এক বস্তু যাক আমি পৰিৱেশ অধ্যয়নৰ ক্ষেত্ৰত বিশেষভাৱে সহায়ক হিচাপে ল'ব পাৰোঁ। দূৰদৰ্শনৰ জৰিয়তে আমি বিভিন্ন শিক্ষামূলক অনুষ্ঠান প্ৰদৰ্শন কৰা টেলিভিশ্যন চেনেলসমূহৰ দ্বাৰা আমি ছাত্ৰ ছাত্ৰীসকলক বিদেশৰ, দেশ বিদেশৰ বিভিন্ন ধৰণৰ পৰিৱেশৰ সৈতে আমি চিনাকি কৰি দিব পাৰোঁ। যিসমূহ ঠাইলৈ আমি যাব নোৱাৰোঁ সেইসমূহ ঠাইৰ লগত আমি ছাত্ৰ ছাত্ৰীসকলক চিনাকি কৰি দিব পাৰোঁ। পোষ্টাৰ, আমি শ্ৰেণীকোঠাটো বিভিন্ন ধৰণৰ পোষ্টাৰ ব্যৱহাৰ কৰিব পাৰোঁ। সেই পোষ্টাৰসমূহ চাই, সেই পোষ্টাৰসমূহত হ্ৰদ, নদ নদী এনেধৰণৰ কথাসমূহ আমি তাত দেখুৱাব পাৰোঁ, যিসমূহ চাই ছাত্ৰ ছাত্ৰীসকল পৰিৱেশ অধ্যয়নৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰিব বুলি আমি আশা কৰিব পাৰোঁ। আমি আগবাঢ়োঁ প্ৰযুক্তি সমল, যি বৰ্তমান সময়ত আটাইতকৈ গুৰুত্বপূৰ্ণ বুলি বিবেচিত হৈছে। কিন্তু বৰ দুখৰ কথা, আমাৰ দেশ এতিয়াও এই প্ৰযুক্তিসমূহ বৰ ভালভাৱে, বৰ মানে ক্ষিপ্ৰভাৱে ব্যৱহাৰ কৰিব পৰা নাই। সেই প্ৰযুক্তি সমলসমূহ হৈছে মোবাইল ফোন, কেমেৰা, শ্ৰাব্য ৰেকৰ্ডাৰ, কম্পিউটাৰ, ইণ্টাৰনেট, CD ইত্যাদি। আমাৰ দেশত ছাত্ৰ ছাত্ৰীসকলে মোবাইল ফোন হয়তো অকল ভিডিঅ' গেম আদি খেলিবৰ বাবে ব্যৱহাৰ কৰা হয়, কিন্তু সেই মোবাইল ফোনক আমি সমল হিচাপে, পৰিৱেশ অধ্যয়নৰ সমল হিচাপে আমি শ্ৰেণীকোঠাত ব্যৱহাৰ কৰিব পাৰোঁ। আমি
সহজতে মোবাইলত আমি শ্রেণীকোঠাত কিছুমান সংগীত শুনাব পাৰোঁ, কিছুমান বিশেষ ব্যক্তিৰ বক্তৃতা আমি শুনাব পাৰোঁ, বিভিন্ন ধৰণৰ ছবিসমূহ আমি প্ৰদৰ্শিত কৰিব পাৰোঁ ইত্যাদি। কেমেৰাৰ সময় সহায়ত আমি বিভিন্ন ধৰণৰ ফটো আমি ল'ব পাৰোঁ আৰু ছাত্ৰ ছাত্ৰীসকলক আমি সেইসমূহ দেখুৱাব পাৰোঁ। শ্ৰাব্য ৰেকৰ্ডাৰৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীসকলে নিজেই পৰিৱেশন কৰা, নিজেই কোৱা কথাসমূহ আমি ৰেকৰ্ড কৰিব পাৰোঁ আৰু তেওঁলোকক শুনাব পাৰোঁ, যাতে তেওঁলোকে পৰিৱেশৰ অধ্যয়নৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰে আৰু তেওঁলোকে সেই পৰিৱেশৰ অধ্যয়নৰ লগত নিজকে খাপ খুৱাই আগবাঢ়ি যাব পাৰে। আমি ক'ব পাৰোঁ কম্পিউটাৰ, বৰ্তমান যুগত কম্পিউটাৰ অবিহনে যেন আমাৰ জীৱনটোৱে আধৰুৱা। কম্পিউটাৰে আমাক সকলো ধৰণে সহায় কৰি আহিছে। যি কাম আগতে আমি হয়তো এবছৰত কৰিছিলোঁ, সেই কাম হয়তো আমি আজি এদিনতেই কৰিব পাৰোঁ আমাৰ কম্পিউটাৰৰ সহায়ত। যি কাম আগতে হাজাৰজনে কৰিছিল, সেই কাম আজি এটা কম্পিউটাৰেই কামটো অতি কম সময়ৰ ভিতৰত কৰিব পাৰে। গতিকে আমি সেই কম্পিউটাৰকো পৰিৱেশ অধ্যয়নৰ সমল হিচাপে আমি ব্যৱহাৰ কৰিব পাৰোঁ। ইণ্টাৰনেট, আমি ইণ্টাৰনেট কানেকশ্যনৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন ধৰণৰ কথা বতৰা দেখুৱাব পাৰোঁ। বিভিন্ন ধৰণৰ দেশ বিদেশত চলি থকা খবৰসমূহ আমি অতি ক্ষিপ্ৰভাৱে গুগল আদিৰ সহায়ত তেওঁলোকক দেখুৱাব পাৰোঁ আৰু তেওঁলোকক পৰিচিত কৰিব পাৰোঁ। আমি আহোঁ মানৱ সৃষ্ট সমললৈ। মানৱ সৃষ্ট সমল হৈছে কলম, চকী, পেঞ্চিল, বিদ্যালয় গৃহ, আমাৰ নিজৰ গৃহ, ৰাস্তা, পদূলি, পেলনীয়া কাগজ, গাড়ী, মটৰ ইত্যাদি। এতিয়া কথা হ'ল কলম, চকী, পেঞ্চিল ইত্যাদি কেনেধৰণেৰে মানৱ সৃষ্ট সমল হয়। এইসমূহক আমি মানৱ সৃষ্ট সমল বুলি এইকাৰণেই কৈছোঁ কাৰণ এইসমূহৰ জৰিয়তেই আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক দৈনন্দিন জীৱনত আগবাঢ়ি যাবলৈ সহায় কৰিব পাৰোঁ। পেঞ্চিল, এডাল পেঞ্চিলেৰে কিদৰে আমি দেশ বিদেশৰ ছবি আঁকিব পাৰোঁ, আমাৰ সাধাৰণ গছপাতটো আঁকিব পাৰোঁ, ফল আঁকিব পাৰোঁ। যেতিয়া সেই কলমটোৰে বা সেই পেঞ্চিলদ্বাৰে আমি এটি সুন্দৰ ছবি আঁকিব পাৰোঁ, এটা কলমেৰে যেতিয়া আমি এক কবিতা লিপিবদ্ধ কৰিব পাৰোঁ, এটি গল্প লিপিবদ্ধ কৰিব পাৰোঁ, পেলনীয়া কাগজ সামগ্ৰী আদিসমূহেৰে যেতিয়া আমি নতুন এক বস্তু তৈয়াৰ কৰিব পাৰোঁ, সুন্দৰভাৱে তাক আমি বনাব পাৰোঁ, তেতিয়াই সি হৈ পৰে মানৱ সৃষ্ট সমল। আমাৰ দায়িত্ব আমি সেই মানৱ সৃষ্ট সমলসমূহক আমাৰ নিজৰ পৰিৱেশ অধ্যয়নৰ ক্ষেত্ৰত সহায় কৰাটো, কেনেধৰণে আমি সেইসমূহক আমাৰ কাৰ্যত সহায় কৰিব পাৰোঁ, ব্যৱহাৰ কৰিব পাৰোঁ। আজি আমি যিখিনি শিকিলোঁ সেইখিনি বিষয়ে আমি থুলমূলকৈ জানিবলৈ চেষ্টা কৰোঁ। সেইখিনি আছিলে সমল কি। সমল হ'ল এক বস্তু যাক আমি ব্যৱহাৰ কৰোঁ এক নিৰ্দিষ্ট লক্ষ্যত উপনীত হ'বলৈ ব্যৱহাৰ কৰা কিছুমান বস্তু। অৰ্থাৎ সমল মানে এক নিৰ্দিষ্ট লক্ষ্যত উপনীত হ'বলৈ ব্যৱহাৰ কৰা কিছুমান বস্তু, যিসমূহ বস্তুৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীসকলক আমাৰ পৰিৱেশৰ লগত, পৰিৱেশ অধ্যয়নৰ লগত খাপ খুৱাই তেওঁলোকক আগবঢ়াই নিব পাৰোঁ। আমি আজি জানিলোঁ সেই সমলৰ প্ৰকাৰসমূহ, পৰিৱেশ অধ্যয়নৰ বাবে যিসমূহ সমল আছিলে সেইসমূহ আছিলে সামাজিক সমল, আনুষ্ঠানিক সমল, প্ৰাকৃতিক সমল, মাধ্যম সমল, প্ৰযুক্তি সমল আৰু মানৱ সৃষ্ট সমল। আমি আগলৈ এইখিনি বিষয়ে পুংখানুপুংখভাৱে বিস্তৃতভাৱে ব্যাখ্যা কৰিবলৈ চেষ্টা কৰিম। আশা কৰিলোঁ আপোনালোকে আজি পাঠটিৰ পৰা যথেষ্ট উপকৃত হ'ব। আগলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰিছোঁ। ধন্যবাদ।